Lakhimpur Raspathot Uttal Protibad. NHPC-r biruddhe protibad mukhor AJYCP. Heus pradhikaranor hokolu nitik burha anguli dekhuai obyahoto ase namoni khonhiri jolabidyut prokolpor kam. Bortomane 70% kam sompurno hoi uthise namoni khonhiri jolabidyut prokolpor. মঙ্গলবাৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সদস্যসকলে সকলো কাম-কাজ পৰ্যবেক্ষণ কৰি প্ৰতিবাদ মুখৰ হৈ পৰে NHPC-ৰ বিৰুদ্ধে। সকলো দল সংগঠনৰ বিৰোধিতাৰ পিছতো গোপনে চলি আছে কাম-কাজ। বৃহত নদী বান্ধ বন্ধ কৰাৰ প্ৰতিশ্ৰুতি দিয়া মোদী চৰকাৰৰ এই উলুটা খৰত অধিক ক্ষুব্ধ হৈ পৰিছে সংগঠনটো। অসমৰ মুখ্যমন্ত্রী হবা জনোৱাল বুধবাৰে লক্ষীমপুৰৰ ৰাজপথত কোভিড অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সদস্যসকলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰতিকৃতি দাহ কৰি সাব্যস্ত কৰে প্ৰতিবাদ। শীঘ্ৰে যদি বৃহৎ নদী বান্ধৰ কাম বন্ধ নহয় তেনেহলে পৰৱৰ্তী সময়ত আন্দোলন অধিক জোৰদাৰ কৰি তুলিব বুলিও হুংকাৰ দিয়ে সংগঠনটোৱে। লক্ষীমপুৰৰ পৰা কেমেৰা পাৰ্চন ৰকেট দেউৰীৰ সহযোগত সঞ্জীৱ লাহন, নিউজ 18, অসম নৰ্থ ইষ্ট।